নমস্কার বন্ধু বান্ধৱীসকল, আজি আপোনালোকক এই ভিডিঅ'টোত এছাম টেটৰ পেপাৰ ওৱানৰ অসমীয়া ফেক্টৰ চিলেবাছ অনুসৰি হেম বৰুৱাৰ বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত এখেতৰ ওপৰত আহিবলগীয়া প্ৰশ্নকেইটাৰ আপোনালোকে শুদ্ধ উত্তৰ কৰিব পাৰিব। এতিয়া আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এখেতৰ জন্ম হৈছিল 1915 চনত 22 এপ্ৰিলত তেজপুৰত, আৰু প্ৰপাৰ ঠাইডোখৰৰ নাম আছিল গামৰি ঘাট। এখেতৰ পিতাকৰ নাম আছিল বিনন্দ চন্দ্ৰ বৰুৱা আৰু মাকৰ নাম আছিল পদ্মা লোচনী দেৱী। বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকক মই জনাওঁ যে এখেতৰ পিতাকৰ নামটো কিছুমান কিতাপত বিনন্দ ৰাম বৰুৱা বুলি আছে, কিছুমান কিতাপত বিনন্দ চন্দ্ৰ বৰুৱা বুলি আছে, আৰু hembarua.org নামৰ ৱেবছাইটটোত বিনন্দী শৰ্মা বৰুৱা বুলি আছে। এই ক্ষেত্ৰত প্ৰপাৰ কোনটো হ'ব আপোনালোকে মোক কমেণ্ট কৰি জনাব। মই প্ৰপাৰ কোনটো সেইটো গম পোৱা নাই, সেয়েহে আপোনালোকক য'ত যি ধৰণে পাইছোঁ আটাইকেইটা নামেই কৈছোঁ। এইবাৰ জানো আহক এখেতৰ শিক্ষা জীৱনৰ কথা। স্কুলীয়া শিক্ষা এখেতে যোৰহাটত আৰু তেজপুৰত কৰিছিল। তেজপুৰ চৰকাৰী হাইস্কুলৰ পৰা এণ্ট্ৰেন্স পৰীক্ষা এখেতে পাছ কৰে। তাৰ পাছত কটন কলেজৰ পৰা BA পাছ এখেতে কৰে, আৰু কলিকতা বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী বিষয়ত MA পাছ এখেতে কৰে। এয়া 1938 চনত। এইবাৰ জানো আহক এখেতৰ কৰ্মজীৱনীৰ বিষয়ে। সন্দিকৈ ছোৱালী কলেজ, যোৰহাটৰ JB কলেজ অৰ্থাৎ জগন্নাথ বৰুৱা কলেজ, আৰু B বৰুৱা কলেজ অৰ্থাৎ ভোলানাথ বৰুৱা কলেজত এখেতে অধ্যাপনা কৰে। তাৰ পাছত B বৰুৱা কলেজৰে অধ্যক্ষ হৈ এখেতে অৱসৰ গ্ৰহণ কৰে। এইবাৰ জানো আহক এখেতৰ ৰাজনীতি জীৱনৰ বিষয়ে কিছু কথা। এখেতে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীৰ প্ৰাৰ্থী হিচাপে 3 বাৰ লোকসভালৈ নিৰ্বাচিত হয়। 1957 আৰু 1962ত গুৱাহাটী লোকসভা সমষ্টিৰ পৰা এখেতে নিৰ্বাচিত হয়, আৰু 1967ত মংগলদৈ সমষ্টিৰ পৰা এখেত নিৰ্বাচিত হয়। এইবাৰ জানো আহক এখেতৰ সাহিত্যিক জীৱনী তথা ৰচনাৰাজিৰ বিষয়ে কিছু কথা। প্ৰবন্ধকাৰ, সমালোচক তথা কবি হিচাপে অসমীয়া সাহিত্যত এখেতৰ বিশিষ্ট স্থান আছে। এওঁ আধুনিক মুক্তক ছন্দৰ কবি হিচাপে প্ৰখ্যাত। এখেতৰ কাব্য পুথি কেইখন হ'ল বালিচন্দা, মনময়ূৰী আৰু হেম বৰুৱাৰ কবিতা। এখেতৰ দ্বাৰা ৰচিত ভ্ৰমণ কাহিনী কেইখন হ'ল সাগৰ দেখিছা, ৰঙা কৰবীৰ ফুল, ইজৰাইল আৰু মেকং নৈ দেখিলো। এখেতৰ দ্বাৰা অনুদিত গ্ৰন্থ দুখন হ'ল কন্নকী আৰু কিউপিড আৰু চাইকী। ইয়াৰ উপৰিও এখেতৰ দ্বাৰা ৰচিত কেইখনমান উল্লেখযোগ্য গ্ৰন্থ হ'ল আধুনিক সাহিত্য, অসমীয়া সাহিত্য, দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল, ফ্লক ছংছ অফ ইণ্ডিয়া, হান মিহলি, এই গাঁও এই গীত, স্মৃতিৰ পাপৰি ইত্যাদি। এওঁ পচোৱা আলোচনীখন আৰু আছাম এক্সপ্ৰেছ নামৰ দৈনিক ইংৰাজী কাকতখনৰ সম্পাদক আছিল। আবাহন, জয়ন্তী, ৰামধেনু আদি আলোচনীৰ জৰিয়তে এওঁৰ সাহিত্য চৰ্চাই বিস্তৃতি লাভ কৰিছিল। 1972ত অসম সাহিত্য সভাৰ ধুবুৰী অধিৱেশনৰ এখেত সভাপতি আছিল। এইজন মহান সাহিত্যিকৰ 1977ৰ 9 এপ্ৰিলত মৃত্যু হয়। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ আজিৰ ভিডিঅ'টো ভাল লাগিল তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ আপোনালোকে নাপাহৰিব। শেষত আপোনালোকক অনুৰোধ জনাওঁ যে যদিহে আপোনালোকে ভিডিঅ'টোত তথ্যসমূহ উপস্থাপন কৰোঁতে ক'ৰবাত ভুল ভ্ৰান্তি হোৱা দেখিছে, সেইবিলাক আপোনালোকে আমাক আঙুলিয়াই দিব বুলি আমি আশা ৰাখিলোঁ। ধন্যবাদ।